নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ IDBI বেংকত ওলোৱা কেইটামান পোষ্ট সম্পৰ্কত। ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়াৰ এডভাৰটাইজমেণ্ট 1202223 ৰিক্ৰুইটমেণ্টত কেইটামান পোষ্ট সম্পৰ্কে ঘোষণা কৰা হৈছে। এই পোষ্টবিলাক হ'ল এক্সিকিউটিভ পোষ্ট কণ্ট্ৰেকচুৱেল বেচিছ। ইয়াৰ লগতে এডমিশ্যনৰ কথাও কোৱা হৈছে। IDBI বেংকৰ PGDBF 2022-23 যিটো ছেশ্যন, সেই ছেশ্যনত এডমিশ্যন ল'বৰ বাবেও এই এডভাৰটাইজমেণ্টত ঘোষণা কৰা হৈছে। এতিয়া চাওক কোনে কোনে এই পোষ্টবিলাকৰ বাবে আবেদন কৰিব পাৰিব আৰু আপোনালোকে কোনে এই কোৰ্চটো কৰিব পাৰিব। এতিয়া প্ৰথম কথা হ'ল যে এপ্লিকেশ্যন কৰাৰ অনলাইন এপ্লিকেশ্যন যিহেতু হ'ব, এপ্লিকেশ্যন কৰাৰ লাষ্ট ডেট চাওক আপোনালোকে, আৰু লাষ্ট ডেট বিশেষকৈ 17 ন'টিফিকেশ্যনটো মই আপোনালোকক দি দিম আৰু আপোনালোকে মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকৰ পৰা ন'টিফিকেশ্যনটো চাব পাৰিব। সম্পূৰ্ণ তথ্যখিনি ইয়াতে আছে। এতিয়া চাওক, IDBI বেংক লিমিটেড হিয়েৰ আফটাৰ ৰেফাৰ্ড টু এজ দ্য বেংক ইনভাইটছ online application from eligible the post of executives on contract and for admission to IDBI Bank PGDBF 2022-23 Assistant Manager Grade A। মানে যদি আপোনালোকে PGDBF এই যিটো কোৰ্চটো যদি আপোনালোকে কৰিব পাৰে তেতিয়াহ'লে আপোনালোকে এছিষ্টেণ্ট মেনেজাৰ গ্ৰেড A এই পোষ্টত আপোনালোকে পিছত চাকৰি পাব। প্ৰথমতে আপোনালোকে চাই লওক ইয়াত কি পোষ্ট খালী আছে আৰু কাৰ বাবে কিমান আছে। নেম অফ দ্য পোষ্ট এক্সিকিউটিভছ অন কণ্ট্ৰেক্ট, টোটেল নাম্বাৰ অফ ভেকেঞ্চি চাওক 1044। জেনেৰেলৰ কাৰণে আছে 418, SC কাৰণে 175, ST কাৰণে 79, OBC কাৰণে 268 আৰু EWSৰ কাৰণে 104, VI কাৰণে 10, HI কাৰণে 11 আৰু OHৰ কাৰণে 10। নেক্সট MD বা ID তেওঁলোকৰ কাৰণে হ'ল 10টা পোষ্ট খালী আছে। নেক্সট চাওক, এডমিশ্যন টু IDBI বেংক PGDBF 2022-23 ফৰ এবছৰ্পশ্যন এজ এছিষ্টেণ্ট মেনেজাৰ গ্ৰেড A তেওঁলোকৰ কাৰণে আছে ভেকেঞ্চি হ'ল 500 অৰ্থাৎ 500 আৰু আনৰিজাৰ্ভ চাওক 200, SC হ'ল 121, ST 28, OBC 101, EWS 50, VI হ'ল 5, HI হ'ল 5, নেক্সট আহিলে OH হ'ল 5, MD বা ID হ'ল 5। গতিকে এইখিনি হ'ল পোষ্ট। এতিয়া এই ভেকেঞ্চিখিনিৰ কাৰণে আপোনালোকে কেতিয়া ডিটেইলছ ইয়াত কোৱা হৈছে, ডিটেইলছ ক্ৰুচিয়েল ডেট ফৰ দ্য ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ গুৰুত্বপূৰ্ণ দিনখিনি আপোনালোকে চাই লওক। কাট অফ ডেট ফৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া ইন এজ এণ্ড কোৱালিফিকেশ্যন April 1, 2022। মানে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনিৰ ক্ষেত্ৰত বিশেষকৈ এজৰ ক্ষেত্ৰত কি হৈছে, April 1, 2022ৰ পৰা ধৰা হ'ব। অনলাইন ৰেজিষ্ট্ৰেশ্যন ইতিমধ্যে 3 তাৰিখৰ পৰা আৰম্ভ হৈছে, জুনৰ 3 তাৰিখৰ পৰা অনলাইন ৰেজিষ্ট্ৰেশ্যন হৈছে আৰু লাষ্ট ডেট হ'ল 17 জুন। গতিকে আপোনালোকে মন কৰিবলগীয়া যে 17 জুনত লাষ্ট ডেট, গতিকে বেছি দিন নাই। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে অতি সোনকালে এই পোষ্টবোৰৰ বাবে আবেদন কৰিব পাৰে। এতিয়া যিহেতু পৰীক্ষা হ'ব, আপোনালোকৰ অনলাইন টেষ্ট হ'ব এক্সিকিউটিভৰ বাবে, তেখেতসকলৰ পৰীক্ষা হ'ব পাৰে। সাম্ভাৱ্য দিনটো ঘোষণা কৰা হৈছে জুলাই 9 তাৰিখে আৰু এডমিশ্যন টু IDBI বেংক PGBDF 2022-23 বাবে পৰীক্ষা হ'ব পাৰে 23 জুলাইত। গতিকে এইকেইটা কিন্তু আমি এই কথাটো মনত ৰাখিম যে এইকেইটা সাম্ভাৱ্য ডেটহে হয়। এই ডেটকেইটা প্ৰয়োজন সাপেক্ষে বেংকে সলাবও পাৰে। নেক্সট আপোনালোকে চাওক ইলিজিবিলিটি ক্ৰাইটেৰিয়া পেৰামিটাৰখিনি চাওক। এজৰ ক্ষেত্ৰত চাওক, এক্সিকিউটিভ অন কণ্ট্ৰেকচুৱেল বেচিছৰ মিনিমাম 20 years তেওঁলোকৰ হ'ব লাগিব, মেক্সিমাম 25 years। আৰু IDBI বেংক PGDBFৰ বাবে মিনিমাম এজ 21 years আৰু মেক্সিমাম হ'ল 28 years। নেক্সট চাওক, দ্য কেণ্ডিডেট মাষ্ট হেভ বিন নট আৰ্লিয়াৰ দেন April 2, 1997। গতিকে এইখিনি আপোনালোকে যিখিনি ইনষ্ট্ৰাকশ্যন আছে পঢ়ি ল'ব। নেক্সট আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন ফ্ৰম এ ইউনিভাৰ্চিটি ৰিকগনাইজ ফৰ এ গভট অফ ইণ্ডিয়া। মানে আপুনি যিকোনো চৰকাৰী ৰিকগনাইজ কৰা ইউনিভাৰ্চিটিৰ পৰা BA পাছ কৰা হ'ব লাগিব। মানে আপুনি গ্ৰেজুৱেট হ'ব লাগিব, BA হওক, BSc হওক বা BCom হওক, মুঠৰ ওপৰত আপুনি গ্ৰেজুৱেট হ'লে কি কৰিব পাৰিব, এই পোষ্টবিলাকৰ বাবে আবেদন কৰিব পাৰিব।
নেক্সট চাওক কনচলিডেটেড ৰেমুনাৰেশ্যন কেনেকুৱা হ'ব আপোনালোকে সেইটো চাই লওক ৰেমুনাৰেশ্যনৰ ক্ষেত্ৰত 29,000 পাৰ মান্থ ইন দ্য ফাৰ্ষ্ট ইয়েৰ আৰু নেক্সট আহিলে নেক্সট ইয়েৰত আপোনালোকৰ ৰেমুনাৰেশ্যন হ'ব 31,000 নেক্সট ইয়েৰত 34,000 এইখিনিয়ে আছিল আজি মূল কথা এতিয়া ইয়াৰ লগত আপোনালোকে আৰু এটা কথা চাওক ক'ত পোষ্টবিলাক খালী হৈছে চাউদাৰ্ণ এণ্ড ৱেষ্টাৰ্ণ জ'নত কিমান আছে আৰু নৰ্দাৰ্ণ এণ্ড ৱেষ্টাৰ্ণ জ'নত কিমান আছে আপোনালোকে এইখিনি চাই ল'ব ইয়াতে আমাৰ বিশেষকৈ কলকাতা যিটো জন হয় কলকাতা জনটোত আমি অসম পৰিব ইয়াত চাওক অৰুণাচল প্ৰদেশ আসাম মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড ছিকিম ত্ৰিপুৰা এণ্ড ৱেষ্ট বেংগল